হাৱা মহলৰ মানে ৰিয়েলিটিটো একচুৱেলি কেনেকুৱা আছিল ৰাজপুতৰ মানে যিখিনি লেডিজখিনি আছিল সিহঁতি মানে মতা মানুহ সিহঁতি চাব নোৱাৰে বা বেলেগে সিহঁতক চাব নোৱাৰে তো চিটিত যদি কিবা মানে কিবা কিবি যদি হৈ থাকে তে সিহঁতি কি কৈছে সৰু সৰু খিৰিকীবোৰ দেখিছেনে আমাৰ ৰুম কৰি দিছে এই সৰু সৰু খিৰিকীবোৰ যে আছে উইণ্ডোজ টাইপৰ সেইফালে থ্ৰু দি পেলাই সিহঁতি চিটিত কি চলি আছে সিহঁতি সেইটো বস্তু চাইছিল ঠিক আছে চিটিৰ মাজতে চ' ফ্ৰেণ্ডছ আপোনালোকে দেখা পালে এইটো হাৱা মহলটো তো আমি নেক্সট ইয়াৰ পৰা আৰু দুটা লোকেশ্যন আছে এটা হ'ল জল মহল আৰু এটা এলবাৰ্ট হল দুটা আপোনালোকক দেখাবলৈ আমি চেষ্টা কৰিম আৰু অলৰেডি আমি উবাৰ মাতিছোঁৱেই আমি উবাৰ ভায়া উবাৰ যাম আৰু আপোনালোকৰ ভিউৱাৰ্ছ আমি অলৰেডি উবাৰত উঠিলোঁ উঠাৰ পিছত এতিয়া আমি পিংক চিটি মাজেদি গৈ আছোঁ এনেই জয়পুৰ ইজ নোন এজ দ্য পিংক চিটি বুলি আমি কিতাপত পঢ়িছিলোঁ আৰু একচুৱেলি মানে এতিয়া ৰিয়েলত দেখি ইমানেই ধুনীয়া লাগিছে সঁচাকৈ বহুত ধুনীয়া চিটিখন পিংক চিটিটো একচুৱেলি অল্ড চিটি হয় মানে যিটো পুৰণা যিটো চহৰ আছিল মানে ৰজা মহাৰজাৰ দিনত আৰু কুইন ভিক্টৰিয়া অহাৰ টাইমত মানে চিটিখন গোটেই পিংক কালাৰ যিবোৰ আপোনালোকে এতিয়া বিল্ডিঙত দেখা পাইছে মানে যিটো কালাৰ এটা ইউনিফৰ্ম কালাৰ আছে চব বিল্ডিঙৰ ছেইম কালাৰ তো কুইন ভিক্টৰিয়া অহাৰ টাইমত মানে গোটেই বিল্ডিংবোৰ ছেইম কালাৰ ইউনিফৰ্ম কালাৰ কৰিছিল যাতে মানে আৰু পিংক কালাৰটো মানে ৰাজস্থানী কালচাৰ আৰু সিহঁতৰ ফল্কত মানে হস্পিটেলিটি যোনটো মানে আদৰণি জনোৱা বা বাহিৰৰ পৰা অহা মানুহখিনিক মানে নিজৰ মানে কালচাৰটো দেখুওৱা তেনেকুৱা টাইপৰ কিবা ডেপিকশ্যন কৰিছিল সেইটো কাৰণে পিংকটো সিহঁতি মানে বস্তুটো কালাৰটো চুজ কৰিলে চ' ৰিয়েলত বহুত বেছিয়ে ধুনীয়া মানে একদম সঁচাকৈ মনটো ভাল লাগি গৈছে পিংকটো এনেও চবৰ ভালেই লাগে তো এইখন হ'ল এখন গেট তাৰে চ' গাইজ আমি আহি পালোঁ এতিয়া জল মহল এইটো যিটো নদী নদী নহয় একচুৱেলি যিটো লেকৰ ওপৰত আছে সেইটো হ'ল আপোনাৰ মানসাগৰ লেক হয় আৰু এইটো মানে আমি শুনামতে আৰু ইয়াৰে লোকেল মানুহখিনিৰ পৰা যিটো আমি শুনিছোঁ এইটো এটা ফাইভ ষ্ট'ৰী বিল্ডিং মানে পাঁচটা ফ্ল'ৰ আছে তাৰে পৰা চাৰিটা ফ্ল'ৰ পানীৰ তলত আৰু এটা ফ্ল'ৰ ওপৰত ওলাই থাকে যোনটো আপোনালোকে এতিয়া দেখা পাইছে সেইটো একদম টপ ফ্ল'ৰটো হয় আৰু যেতিয়া পানী শুকায় তেতিয়া গোটেইখিনি ফ্ল'ৰ আপোনালোকে দেখা পাব মানে দেখা পায় বুলি কয় আৰু ইয়াৰে লোকেলছখিনিয়ে পানী শুকালেহে এতিয়া আৰু চ' গাইজ আমি আমাৰ লাষ্ট লোকেশ্যনটো আহি পালোঁ আপোনালোকক হাৱা মহলৰ এইখিনিত মই দুটা লোকেশ্যন কৈ দিছিলোঁ এটা এলবাৰ্ট হল আৰু এটা জল মহল চ' জল মহলটো আপোনালোকক দেখুৱালোঁ এইটো হ'ল এলবাৰ্ট হল এতিয়া বৰ্তমান এইটো ৰাজস্থান মানে জয়পুৰৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এইটো চেণ্ট্ৰেল মিউজিয়াম হৈ আছে এইটো কিং এডৱাৰ্ড ছেভেনৰ কাৰণে বনাইছিল যেতিয়া তেখেতে ভিজিট কৰিছিল জয়পুৰ যেতিয়া ফুৰিবলৈ আহিছিল জয়পুৰলৈ বিৰাটেই ধুনীয়া আৰ্কিটেকচাৰ ষ্টাইলটো অলপ ব্ৰিটিছ টাইপৰ মানে বিল্ডিংটো যেনেকুৱা কেলকাতা গ'লে যদি কেলকাতা গৈছে তাত যেনেকৈ দেখা পাব তেনেকুৱা টাইপৰে আৰু প্ৰি ৱেডিং ফটোশ্বুট বহুত হৈছে ইয়াত চাইনিজ কাপল এটা আমি দেখা পালোঁ আৰু ভাল লাগিছে বিৰাট ধুনীয়া বহুত অ'পেন স্পেচ আছে বহুত মানুহ ফুৰিব আহে এইটো লোকেশ্যন কেতিয়াও স্কিপ নকৰিব যদি জয়পুৰ ফুৰিবলৈ আহে
কথা আকো মারি গেছো।